বিচাৰিছে দুই পাৰ্টিৰ যুদ্ধ হৈছে যে মন্ত্ৰী হ'বৰ কাৰণে অতি সোনকালে আমাৰ ৰাইজক চাব লাগে নালাগে। এতিয়া বাৰিষা মানে সহজে মানুহ থাকিবলৈ উপায় নাইকিয়া হৈ গৈছে, আপুনি অতি সোনকালে কাইলৈ ভিতৰত পকা পোচাহি পাবহি লাগিব। দুই মহৰ যুঁজত বিৰিণাৰ মৰণ, দুই দলৰ যুঁজত ৰাইজৰ ভেটি উচন। বিচাৰিছে দুই পাৰ্টিৰ যুদ্ধ হৈছে যে মন্ত্ৰী হ'বৰ কাৰণে অতি সোনকালে আমাৰ ৰাইজক চাব লাগে নালাগে। এতিয়া বাৰিষা মানে সহজে মানুহ থাকিবলৈ উপায় নাইকিয়া হৈ গৈছে, আপুনি অতি সোনকালে কাইলৈ ভিতৰত পকা পোচাহি পাবহি লাগিব। কিয় খং উঠিছে ককাৰ? বিচাৰিছে দুই পাৰ্টিৰ যুদ্ধ হৈছে যে মন্ত্ৰী হ'বৰ কাৰণে অতি সোনকালে আমাৰ ৰাইজক চাব লাগে নালাগে। এই দৃশ্য দেখিলে ছবিখন স্পষ্ট হ'ব। গৰাখহনীয়াৰ পৰা মুক্তি পাবলৈ কণ কণ ছাত্ৰ ছাত্ৰী আৰু গাঁৱৰ ৰাইজৰ প্ৰাৰ্থনা। এয়া মাজুলীৰ দৃশ্য। ব্ৰহ্মপুত্ৰৰ জলস্তৰ বৃদ্ধি পোৱাৰ লগে লগে পুনৰ মাজুলীৰ কৰ্ডিপাৰ পঞ্চায়তৰ অন্তৰ্গত চামগুৰি গাঁও ব্যাপক খহনীয়াৰ কবলত পৰিছে। 2015 চনৰ পৰা অধিকাংশ এই গাঁওখনৰ ব্ৰহ্মপুত্ৰৰ খহনীয়াত যা যোৱাৰ পাছত বৰ্তমান সময়ত যিখিনি অংশ বাকী ৰৈছেগৈ সেই অংশ আচলতে খহনীয়াত যোৱাৰ এক পৰিস্থিতি উদ্ভৱ হৈছে। আৰু বৰ্তমান সময়ত সমূহ গাঁওবাসী নদীৰ কাষত আহি ইয়াত নেদেখাজনক প্ৰাৰ্থনা কৰিছে যাতে গাঁওখন ৰক্ষা পৰে আৰু তেওঁলোকৰ ঘৰখন ৰক্ষা পৰে, সপোনৰ ঘৰখন ৰক্ষা পৰে। এইটো সময়ত মানে কাম কৰিব লাগে। এতিয়া চাওক, আপোনালোকে কাম কৰিব লাগে, ইয়াত অক্টোবৰটো ফেব্ৰুৱাৰী মাৰ্চ মাহৰ ভিতৰত কৰিব লাগে। ইয়াত সেই মাহকেইটা সময়ত গাড়ী মটৰ আহিব পাৰে, মাল আনিব পৰা যায়, ইয়াত যিখিনি মেটেৰিয়েলছ লাগে সেই মালবোৰ আনিব পৰা যায়। এতিয়া চৰকাৰে বা হওক বা ব্ৰহ্মপুত্ৰ বৰ্ডৰ মানুহেই হওক, ইয়াত আহি বাৰিষা চায়, যেতিয়া গৰাখ হয় তেতিয়া চাবলৈ আহে। আমাৰ এই চামগুৰি গাঁওখন আজি দুবছৰ দিনে আমি আপোনালোকক মানে সহায় বিচাৰি আছোঁ, গতিকে ইয়াৰ পৰা আমি একো সহায় পোৱা নাই আৰু কোনো সুৰক্ষা পোৱা নাই। গতিকে এই সুৰক্ষা নোপোৱাৰ কাৰণে আকৌ এতিয়া আমি নিজেই শ্ৰমদান কৰি পেলাই এতিয়া ৰক্ষা কৰিবলগীয়া হৈছে। ঘৰ ওচৰত মানে পালেহি। ভাস্কৰ জ্যোতি কটকীৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।